মাজুলীত শিক্ষাগুৰুৰ লৰা ধেমালি শিক্ষকৰ আজব কাণ্ড নিৰ্বিকাৰ কৰ্তৃপক্ষ এই বিষয়টো দখল এটা আছেতো ল'ৰা ছোৱালীখিনি অলপ আগবাঢ়িব পাৰিব বুলি ভাবোঁ সেইকাৰণে কৰিছোঁ হয় হয় ল'ৰা ছোৱালীখিনি অলপ আগবাঢ়িব বিষয়বস্তুটোৰ ওপৰত মোৰ অলপ দখল থকাৰ কাৰণে কৰি দিছে কৰি দিছে এনেই আপুনি এল পি স্কুলৰ হয় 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 দখল এটা থকাৰ কাৰণে মই অকণমান চাই দিছোঁ আৰু ক্লাছ টেনত হয় হয় আপুনি ঠিকেই শুনিছে অসমীয়া বিষয়ত তেখেতৰ হেনো দক্ষতা আছে সেয়ে তেওঁ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক পঢ়ুৱায় এইবাৰ মন কৰক এইজন শিক্ষকলৈ ন বজাৰ পৰিৱৰ্তে বাৰ বজাৰ পিছতেই বিদ্যালয়ত উপস্থিত হৈছে শিক্ষক কুমুদ ৰাজখোৱা এতিয়া কেইবজাত আহি আপুনি বিদ্যালয়ত আহিছে বাৰ বাজিব হ'ল হয় এইগৰাকী শিক্ষকৰ কৰ্মকাণ্ড শুনিলে আপোনাৰ চকু কপালত উঠিব শিক্ষকে নাজানে মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰীৰ নাম কি আছিলে শিক্ষামন্ত্ৰীৰ নাম পাহৰিছে নাজানে মুখ্যমন্ত্ৰী এইজন শিক্ষক আকৌ বিদ্যালয়লৈ নাহে মাহটোত এদিন আহিয়েই ৰেজিষ্টাৰ চহী কৰি গুচি যায় শিক্ষক অজয় দলে কেৱল ইমানেই নহয় প্ৰায়ভাগ শিক্ষকক চিনিয়ে নাপায় ছাত্ৰ ছাত্ৰীয়ে বিজ্ঞান গণিত আৰু ইংৰাজী বিষয়ৰ পাঠদান পাঁচ মাহত পাঠদান হৈছে মাত্ৰ দুদিনহে স্থানীয় ৰাইজৰ অভিযোগ প্ৰধান শিক্ষকে অন্য শিক্ষকসকলক নিয়ন্ত্ৰণ কৰিব নোৱাৰাৰ বাবে হ্ৰাস পাইছে শৈক্ষিক পৰিৱেশ যাৰ বাবে ঘৰতে বহি বহি লৈছে দৰমহা ইয়াত যি শিক্ষকসকলে নটা বজাৰ ইয়াত প্ৰেজেণ্ট হ'ব লাগে তেখেতসকলে দহটা বজাৰ পাছত প্ৰেজেণ্ট হয় আৰু বেছিভাগ মাহত তিনিদিন চাৰিদিনমান প্ৰেজেণ্ট হয় আৰু বাকী দিনকেইটা এবচেণ্ট হয় আৰু এদিন আহি গোটেইকেইটা ফিল আপ কৰি লৈ যায় এইসকল শিক্ষকৰ বাবে এতিয়া প্ৰশাসনত পৰিণত হৈছে শিক্ষা কিন্তু মাজুলীৰ সীমান্তৱৰ্তী পূব তেলাহী গাঁও পঞ্চায়ত অন্তৰ্গত দফালাকটা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এইসকল শিক্ষকৰ বিৰুদ্ধে ব্যৱস্থা হ'ব কোনে মাজুলীৰ পৰা সঞ্জিত খম্বৰা নিউজ 18 অসম নৰ্থ ইষ্ট